নগাঁৱত মাতৃবন্দনা। লখিমপুৰৰ গোবিন্দ বৰদলৈৰ মাতৃপ্ৰেমে আৱেগিক কৰিলে নগাঁওবাসীক। আইৰ সমান হব কোন, নৈৰ সমান বব কোন। লখিমপুৰৰ গোবিন্দ বৰদলৈয়ে সমগ্ৰ মাতৃ সমাজলৈ কঢ়িয়াইছে আশাৰ বতৰা। আই মোৰ নৈ, আই মোৰ সাগৰ, আই মোৰ চাৰিধাম, এই বাণীৰেই নিজৰ মাতৃৰ প্ৰতি থকা আকুণ্ঠ স্নেহৰ চিনস্বৰূপে সমগ্ৰ অসমতে মাতৃবন্দনা অনুষ্ঠানৰ আয়োজন কৰা লখিমপুৰৰ গোবিন্দ বৰদলৈৰ পদক্ষেপে আজি আৱেগিক কৰি তুলিলে সকলোকে। সন্তানৰ প্ৰতি মাতৃয়ে কৰা ত্যাগৰ জীয়া কাহিনী বৰ্ণনা কৰি নগাঁও মহাবিদ্যালয়ত আয়োজন কৰা অনুষ্ঠানটিত উপস্থিত থকা প্ৰতিগৰাকী ব্যক্তি হৈ পৰিল আৱেগিক। গোবিন্দ বৰদলৈয়ে যোৱা 21টা বছৰ ধৰি অসমৰ বিভিন্ন মহাবিদ্যালয়ত মাতৃবন্দনা অনুষ্ঠানৰ আয়োজন কৰি সহস্ৰাধিক দুখীয়া মাতৃক নিজা খৰচত সাহায্য আগবঢ়োৱাৰ লগতে সম্বৰ্ধনা জনাই আহিছে। 91 চনৰ পৰা কৰিছোঁ, তেতিয়াৰ পৰা মই কৰিলোঁ, 1999 চনলৈকে কৰিলোঁ মই প্ৰত্যেক বছৰত। তাৰপিছত 2000 চনৰ পৰা প্ৰত্যেক মাহত 1খনকৈ অনুষ্ঠান অনুষ্ঠিত কৰি আহিছোঁ। আৰু এই বঁটা প্ৰদান অনুষ্ঠান শ্ৰৱণ কুমাৰ বঁটা এই প্ৰথমবাৰৰ কাৰণে নগাঁও মহাবিদ্যালয়তে তেখেতক মই প্ৰদান কৰিছোঁ। আৰু প্ৰথমবাৰৰ বাবে এইবাৰ মাতৃক শুশ্ৰূষা কৰা সন্তানক প্ৰদান কৰা হৈছে শ্ৰৱণ কুমাৰ বঁটা। জি বৰদলৈ এণ্টাৰপ্ৰাইজে এই বৰ্ষৰ শ্ৰৱণ কুমাৰ বঁটা আগবঢ়ায় কলিয়াবৰ শিলঘাটৰ অৱসৰপ্ৰাপ্ত আৰক্ষী পৰিদৰ্শক তগৰ হাজৰিকাক। নিজ মাতৃৰ শুশ্ৰূষাৰ বাবে সমগ্ৰ জীৱনটি উচৰ্গা কৰা তগৰ বৰদলৈয়ে এই বঁটা লাভ কৰি আৱেগিক হৈ পৰে। কাৰণে মই যে এই শ্ৰৱণ বঁটা মই পাব লগা যোগ্যতা মোৰ হৈছে সেইটো মই ভবা নাই, কিন্তু পাই মই বৰ আনন্দিত হৈছোঁ মোক দিয়াৰ বাবে তেওঁলোকে চিলেক্ট কৰা। এই অনুষ্ঠানৰ দ্বাৰা যুৱ প্ৰজন্মই মাতৃৰ ত্যাগক অনুধাৱন কৰাৰ সুযোগ পাব বুলিও মন্তব্য কৰে নগাঁও মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ শৰৎ বৰকটকীয়ে। এই অনুষ্ঠান নগাঁৱৰ ছাত্ৰ সমাজৰ বাবে অনুপ্ৰেৰণাদায়ক বুলিও মন্তব্য কৰে নগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক নিৰঞ্জন বৰাই। বিশিষ্ট এণ্টাৰপ্ৰেনিয়ৰ গোবিন্দ বৰদলৈদেৱৰ পৃষ্ঠপোষকতাত আৰু আমাৰ আভ্যন্তৰীণ আশ্বাসন কোষ আৰু মহিলা কোষৰ সহযোগত আমি এই কাৰ্যসূচীটো কৰিছিলোঁ। উদ্দেশ্য এটাই আছিল, মাতৃ অদ্বিতীয়, মাতৃৰ সমান কোনো হ'ব নোৱাৰে। পিতৃ নথকা ঘৰ এখনত কি সংগ্ৰামৰ মাজেৰে মাসকলে নিজৰ ছাত্ৰ ছাত্ৰীক আগবঢ়াই নিয়ে, সেয়া আমি ছাত্ৰ ছাত্ৰীক বুজাব বিচাৰিছিলোঁ, যাতে তেওঁলোকে ডাঙৰ হৈ বেয়া পথ নলয়, মাক বাপেকক অৱজ্ঞা নকৰে। আৰু এই ক্ষেত্ৰত আমাক যথেষ্ট সহায় কৰিলে গোবিন্দ বৰদলৈদেৱে। ইয়াত প্ৰায় আমাৰ 200ৰো অধিক মা আহিছে। আমাৰ কলেজত যিমান তেনেকুৱা বিধৱা মা আছে বা দেউতাক আছে যদিও খুব কষ্টৰ মাজেৰে ডাঙৰ দীঘল কৰিছে, সেইসকলক আমি মাতি আনিছোঁ। তেওঁলোকৰ প্ৰতি আমাৰ নিহিকিন হাতে আমি সেৱা ধৰিছোঁ তেওঁলোকৰ ওচৰত। আৰু আমি আশা কৰিছোঁ যাতে সেই ছাত্ৰ ছাত্ৰীসকলেও নিজৰ পিতৃহঁতেও বা সন্তানসকলেও বুজে যাতে এই মাকৰ যি কষ্ট, সেই কষ্ট স্বীকাৰ কৰি যাতে তেওঁলোকক বৃদ্ধাশ্ৰমলৈ পঠাই নিদিয়েগৈ, এনেকুৱা এটা বাৰ্তা লৈ পেলাই আমি কাৰ্যসূচীটো কৰিছোঁ। আৰু আমি খুব সুখী অনুভৱ কৰিছোঁ এই কাৰ্যসূচীটো আমাৰ ইয়াত কৰিবলৈ পাই, নগাঁও মহাবিদ্যালয় কৰিবলৈ পাই। নগাঁৱৰ পৰা বিজু গোহাঁই, ৰিপৰ্ট টাইম 8।